কার্বি আংলঙৰ যুৱক বিভীষণ ৰংপিয়ে নতুন দিল্লীত শ্ৰেষ্ঠ যুৱক অধ্যক বঁটা লাভ কৰিছে। বিভীষণ ৰংপি ৰাষ্ট্ৰীয় শিক্ষাৰ উজ্জ্বল বঁটা লাভ কৰা প্ৰথমজন কার্বি। লংমিৰজেং মহাবিদ্যালয়ৰ প্ৰিন্সিপাল বিভীষণ ৰংপিয়ে নতুন দিল্লীত বেষ্ট ইয়াং প্ৰিন্সিপাল অফ দি ইয়াৰ বঁটা লাভ কৰে। আজি 29 অক্টোবৰ 2023 তাৰিখে লংমিৰজেং কলেজৰ প্ৰিন্সিপাল বিভীষণ ৰংপিয়ে নতুন দিল্লীৰ ITC-ৰ দ্বাৰা ৱেলকাম হোটেলত নেভাৰ বেষ্ট ইয়াং প্ৰিন্সিপাল অফ দি ইয়াৰ বঁটা লাভ কৰিছে। তেওঁ এই সন্মানীয় বঁটা লাভ কৰিছে ভাৰতৰ প্ৰাক্তন সাংসদ ৰাজ্যসভা আৰু প্ৰাক্তন কয়লামন্ত্ৰী শ্ৰী সন্তোষ বাগৰদিয়াৰ পৰা দিল্লীৰ NCT চৰকাৰৰ বৰ্তমান কেবিনেট মন্ত্ৰী শ্ৰী ৰাজ্যকুমাৰ আনন্দ আৰু হাইপেচ মিডিয়াৰ CEO শ্ৰী গৌৰৱ গৌতমৰ দ্বাৰা। দৰাচলতে বিভীষণ ৰংপি ৰাষ্ট্ৰীয় শিক্ষাৰ উজ্জ্বল বঁটা লাভ কৰা প্ৰথমজন কার্বি। ভাৰতৰ আশাৰী মিডিয়া এণ্ড মাৰ্কেটিং গ্ৰুপ হাইপেচ মিডিয়া এণ্ড প্ৰমোশ্যন প্ৰাইভেট লিমিটেড শিশুসকলৰ বাবে ফলপ্ৰসূভাৱে কাম কৰি থকা ভাৰতৰ আশাৰী যুৱক স্বেচ্ছাসেৱী বেচৰকাৰী সংস্থা আইকেন ফাউণ্ডেশ্যনৰ সহযোগত ৰাষ্ট্ৰীয় শিক্ষা উজ্জ্বল বঁটা ঘোষণা কৰে আৰু দৰিদ্ৰ আৰু প্ৰান্তীয় সম্প্ৰদায়ৰ মহিলা নেবা হৈছে এই অসাধাৰণ শিক্ষাবিদসকলক সন্মান জনোৱাৰ এক বিশিষ্ট ইংগিত যাৰ হৃদয় বিদাৰক কাহিনী শিক্ষাৰ ক্ষেত্ৰত প্ৰতিজন ব্যক্তিৰ মনত খুড়িত হৈ আছে। বিভীষণ ৰংপিৰ প্ৰয়াত চন্দ্ৰ সিং ৰংপি আৰু শ্ৰীমতী ভাৰতীৰ ৰংফাৰ্পি কনিষ্ঠ পুত্ৰ অসমৰ কার্বি আংলং জিলাৰ চকিলাৰ বিবে ৰংপিৰ গাঁৱৰ বাসিন্দা। বৰ্তমান তেওঁ অসমৰ কার্বি আংলং জিলাৰ ঢেণ্টাঘাটত অৱস্থিত লংমিৰজেং কলেজৰ প্ৰিন্সিপাল হিচাপে কৰ্মৰত। প্ৰায় দুবছৰ ধৰি কার্বি আংলঙৰ ডিফু অৱস্থিত DST জুনিয়ৰ কলেজত অধ্যক আছিল। 2017 চনত অসম বিশ্ববিদ্যালয় ডিফুত কেম্পাছ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। মনোজিং টি লোকেলিটি অসম। Thank you.